এই আজি জাগাইনা দিবলে থাকা দ গ্রুপ খান এইটো আছে দে আৰু ওতো আনো লগতে দুইটা না তিনিটা বস্তা আছে কৈছে তাইবি তাতে পৰা আনিব আমি খানাকা গ্রুপ খান এইটো ইমান জমা হৈছে দে তাই তো কালি বি আহি কিনা ৰাখিছে আৰু আজি বি আৰু দুইটা না তিনিটা বস্তা আৰু তাৰ লাখৰ আছে কৈছে এইটো ইয়াতে কিমানজন বুঢ়া আহি কিনা ৰাখিছে চব কিবি ঈশ্বৰ বুঢ়াই ব্লেছ কৰিব দে এইটো আমি কাৰণ লগা গ্ৰুপ পুৰা জমা কৰা লগা আছে দে হেল্ল' গাইছে আৰু এইটো আছে স্পট মোখান এইটো লাষ্ট ভিডিঅ'তে আপুনি এখন দেখি নাথাকিব খৰ চোৰাটো এইটো আছে 52 খৰ চুৰি চিৰিছে তো মই এখন গ্ৰুপ বনাই কিনে এনেকুৱা বেছি নলৈ অলপ হ'লেও মদত কৰিব এনেকৈ নাম এখন কৰি আছে আপুনি এখন এইটো মানৱ গ্ৰুপটো এইটো এখন ঈশ্বৰ আপুনি ইব্ৰাহিম মৰম কৰি দিবি দে প্ৰত্যেক কৰি দিবি দে আৰু তখন লগা নিজ কিমান আছে আপুনি পৰা ঠিক টাইম দে আৰু প্ৰেছ কৰি দিবি দে এইটো নাই মোহন লগা পৰা এইটো এইটো আছে না এইটো পৰা মই ইয়াত মোহন এইটো পৌঁছালো মোহন ভাল হোৱাৰ পৰা নহয় হ'লেবি অলপ হ'লেবি ঈশ্বৰ লগা নাম দে তুমি না মোহন এইটো উঠিবলৈ আহিছে দে এইটো পৰা মোহন এতিয়া প্ৰাৰ্থনা ৰাখি দি কিনা যাব দে মোহন প্ৰে কৰিব দে কোনা ফেমিলিতে হ'লে বি হয় এনেকুৱা দুখতে আছে হ'লে বি একজন বি চকু মই কেনে এনেকুৱা ডেটটো হৈছে এনেকুৱা তো খবৰটো শুনিব দিয়া নাই তোৰা ঈশ্বৰ বেবি বেছি থেংকছ আছে এইটো পৰা আজি এনেকুৱা লগ কৰে তাৰ দে আপুনি খান নিমিত্তে হ'লে বি আমি প্ৰাৰ্থনা একটা হ'লে বি ৰাখি কেনে যাব কেনে এনেকুৱা আহিছে এইটো পৰা প্ৰাৰ্থনা একে লগতে মিলি না প্ৰাৰ্থনা কৰিবনে তো যিহান আছে যা মই খান চামান যি দিছে আৰু প্ৰাৰ্থনা বি কৰি দিছে আৰু কোৱাৰ নিচিনা কিমান যোনবোৰ মই এনেকুৱা ভিডিঅ' চাই আছে তাক আপুনি খান মানে তাহানকে সামান বা মতো কৰিব নাপাৰিছোঁ ক'লে বি ফাইনেন্সে মতো কৰিব নাপাৰি দিবি প্ৰাৰ্থনা দি ইয়াত কৰি দিবি দে কোনো চেলেঞ্জ আছে তো মই খান এতিয়া চব মানুহ মান সামান দি কিনে প্ৰাৰ্থনা কৰি কিনে এতিয়া মানুহ নিজে নিজৰ ঘৰত যাইছে চ' চি ইউ বাবা।